নমস্কাৰ বিয়লি খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ খন্তেক পিছতে অন্তিম হৎকাৰ কৰা হ'ব অবিনাশ চৰকাৰৰ নস্বৰদেহ তিনি দিনৰ চাকৰুদ্ধকৰ অভিযানৰ অন্তত আজি পুৱা প্ৰায় ন বজাত উদ্ধাৰ হৈছিল নুনমাটি ভৱানীপুৰৰ কণমানি অবিনাশৰ মৃতদেহ ৰাজগড়ৰ ছয়নং উপপথৰ এটা নলাত উদ্ধাৰ কৰা হৈছিল দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ অবিনাশৰ নস্বৰদেহ জি এম চি এছত মৰণোত্তৰ আৰু ডি এন এ পৰীক্ষা সম্পন্ন কৰাৰ পিছতে পৰিয়ালক গতাই দিয়া হয় অবিনাশৰ নস্বৰদেহ জি এম চি এছৰ পৰা ঘৰলৈ নিয়াৰ সময়তে অবিনাশে পঢ়া মহেন্দ্ৰ কন্দলী বিদ্যালয়ত সহপাঠী আৰু শিক্ষাগুৰুৱে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে আৰু তাৰ পিছতে স্বগৃহলৈ নিয়া হয় কণমানি তিনিথৰ দেহ অবিনাশৰ মৃতদেহ নুনমাটি ভৱানীপুৰৰ স্বগৃহলৈ অনাৰ পিছতে এতিয়া অঞ্চলজুৰি বিৰাজ কৰিছে শোকৰ ছাপ দুৰ্ভগীয়া পৰিয়ালটোৰ ঘৰত ভিৰ কৰিছে ওচৰ চুবুৰীয়াই কণমানি তিনিথৰ দেহ দেখি সেমেকি উঠিছে সকলোৰে মন হুকুকাই কান্দি উঠিছে অঞ্চলবাসী আৰক্ষী প্ৰশাসনৰ সৈতে তিনিদিনে নলাই নলাই নামিও পুত্ৰক জীৱন্তে উদ্ধাৰ কৰিব নোৱাৰিলে দুৰ্ভগীয়া পিতৃয়ে জি এম চি এইচৰ মৰ্গত কণমানিৰ নিথৰ দেহ দেখা মাত্ৰকে সৰগ ভাঙি পৰিছে দুৰ্ভগীয়া পৰিয়ালটোৰ মূৰত কেৱল পিতৃ মাতৃ তথা পৰিয়ালৰ লোকে নহয় কণমানি অবিনাশৰ অকাল মৃত্যুৱে যেন কন্দুৱাই থৈছে সমগ্ৰ ৰাজ্যবাসীকে ইতিমধ্যে হোকাকুল পৰিৱেশৰ মাজতে অকালতে প্ৰাণ হেৰুওৱা অবিনাশৰ নস্বৰ দেহ সৎকাৰৰ বাবে যাৱতীয় প্ৰস্তুতি চলাইছে অঞ্চলটোৰ লোকসকলে যেনেকৈ যি খুজিছে সেইটো দিছোঁ যাই থাকোঁতে পঢ়ি থকা কথা কৈছোঁ পাপা তোমাৰ পঢ়া কেনেকৈ পৰীক্ষা কেনেকৈ হৈছে পাপা কৈছোঁ পাপা পৰীক্ষা ভাল হ'ব কিন্তু পাপা তুমি মোক এইবাৰ চাইকেল দিবা না মোৰ সৰু দুদ্ধবিলাক চাইকেল লৈছে মই কৈছোঁ পাপা পঢ়া ভাল হৈছে না তোমাৰ কৈছোঁ অঁ পাপা পৰীক্ষা ভাল হ'ব মই কথা পাতি পাতি কৈ আছো মই চলিৰ লগত যাই থাকোঁতে ভগৱানৰ কি ভাল কল্যাণ হ'ব ভগৱান তোমাক তুমি জানো ভাল কৰিছ না বেয়া কৰিছ তুমিয়ে জানিবা কি পাই এক্সিডেণ্ট হ'ব নিজে ভাবিব পাৰে নাই মোৰ মই নিজে গাড়ী চলোৱা ইমান ভাল গাড়ী চলাওঁ মোৰ নিজৰে কি হৈ গ'ল নিজে ভাবিব পাৰে নাই মোৰ কি হ'ল মোৰ যে চলি যদি লাগি লোৱা ময়ে যদি মৰি লাগি লোৱা মই বহুত শান্তি পালোঁ হয় কিবা কাৰণত মই চলিক বিচাৰি যায় মই কিবা কাৰণত মই বাচিছোঁ ময়ো মৰিলোঁ হয় অলপৰ কাৰণে মই কিবা কাৰণ তাতে কিবা গছৰ ঠাইনি চাইনি ধৰি কিবা কাৰণে মই উঠিব পাৰিছোঁ আজি মই যদি মৰিলোঁ হয় মোৰ ভাল লাগিল হয় আৰু মোৰ চলি পুৰা ভগৱানৰ চলি যি শান্ত চলি যি কয় সেয়ে শুনে কাৰো কমপ্লেইন নাই কোনো কমপ্লেইন নাই তাত স্কুলৰ পৰীক্ষা ৰিজাল্টো ভাল কৰিছে আমাৰ দুখীয়া মানুহৰ ঘৰত যাব আপুনি তাকতো আৰু অশেষ ধন্যবাদ কিন্তু মই হাতযোৰ কৰি অনুৰোধ কৰিছো উন্মুক্ত নলাবিলাক সোনকালে বন্ধ কৰক আপোনালোকে বন্ধ নকৰিলে কোনে কৰিব এনেকা আমাৰ দুখীয়া মানুহৰ জীৱন এনেকাই হৈ থাকিব আমাৰ মিডিয়া আমাৰ প্ৰশাসন যন্ত্ৰটো ইমান তৎপৰতাৰে কাম কৰিছে মই বহুত ভাল পাইছো ফাৰ্ষ্টত মই কিবা কিবি কৈছিলো পিছৰ পৰ্যায়ত আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছো আমি শেষ শ্ৰদ্ধা জনাবলৈ আমি ইয়াত উপনীত হৈছোঁ আমি গোটেই এই মহেন্দ্ৰ কন্দলী একাডেমীৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰী আছে এই যোৱা তিনিদিন যি আমি উৎকণ্ঠাত আছিলোঁ সকলোৱে আমি শোকবিহ্বল হৈ আছিলোঁ আচলতে আমি গমেই পাইছিলোঁ যে পানীত উটি যোৱাৰ পিছত পৰিণতি কি হ'ব তথাপিও যেতিয়ালৈকে তাৰ মানে মৃতদেহটো পোৱা নাযায় তেতিয়ালৈ আমি খুব উৎকণ্ঠিত হৈ আছিলোঁ আজি যি নহওক সেই মৃতদেহটো পোৱাৰ পিছত আমি শোকত বিহ্বল হৈছোঁ হৈ কিন্তু এটা অধ্যায় যে এই যিটো কৰুণ অধ্যায় এই কৰুণ অধ্যায় যেন সমাপ্তি হৈছে অবিনাশ চৰকাৰ আমাৰ বিদ্যালয়ৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ আছিল সি খুব অমায়িক পঢ়াত খুব ভাল আছিল যোনদিনা তাৰ এই ঘটনাটো ঘটে সেইদিনা তাৰ পৰীক্ষা আছিল আমাৰ দ্বিতীয় গোট পৰীক্ষাৰ সেইদিনা মানে মেণ্টেল এবিলিটি আৰু সাধাৰণ জ্ঞানৰ পৰীক্ষা আছিল সেইদিনা সি 25ৰ ভিতৰত 24 পাইছে পঢ়াত খুব ভাল আছিল খুব সাধাৰণ ল'ৰা নিয়মিতভাৱে আহে
কুইজ প্রতিযোগিতা সকলতে অংশগ্রহণ করে আর সেই পারদর্শিতা দেখায় পুরোপা ক্লাস ফাইভলকে মো তদারকত থাকে গতি তার গোটেখিন কথা মানে সম্পূর্ণরূপে জানো সি মানে এইবার দ্বিতীয় শ্রেণী পাইছিল 2021 নাম আমার স্কুলত নাম ভর্তি করেছিল কিন্তু তার মানে দ্বিতীয় গোট পরীক্ষা চলি আসছিল ইপিনে তার অসুখ তথাপিও সেই পরীক্ষা আহিছে আহি পেলে মানে মো কয় যে বাইদেউ মোর অসুখ হয়েছে মানে ঘর যাম পরীক্ষা তো দিদি সি ঘর গই আছে অকমান সি ফিজিক্যাল ভাবে উইক হয়ে আসছিল এইকদিন কিন্তু তথাপিও সি শেষের দিনাখন আমার মানে কি সাধারণ জ্ঞান আর মেন্টেল এবিলিটি পরীক্ষা আছে সি 25-26 নম্বর পাইছে রাতে ইমান দেরিলকে দেউতাকর সি থাকিলে কিন্তু ইমান বরষুণ তাক তেনেকে লই আহিছে সেটা আসলে দেউতাকরও ভুল হয়েছিল সেটা ভুল বলে আমি কম বা মাকে লই গৈছিল তাক যদি বরষুণের এটা সম্ভাবনা আছে মাকে তাক লই আহিব লাগিছিল সেইটো তেওঁলোকে দুজনেরে ভুল হয়েছে মাক দেউতাক দুজনেরে ভুল হয়েছে আসলে আর একটা ভুল মানে হয় দেউতাক মাকর ভুল আছে কিন্তু আমার যেটু ব্যবস্থা আমার যেটু ব্যবস্থা এটা উন্মুক্ত হয়ে যেটু আমার নলা নর্দমার বিলাক আছে সেইটো যদি না থাকিলহেতেন নিশ্চয় কিজনী এনেকুৱা দুর্ঘটনা নঘটিলহেতেন মাকে না জানি থৈ আহিল সেইটো বেলেগ কথা সেইটো এটা কিন্তু আমার যে যধে মধ্যে যে এনেকুৱা হৈ থাকে গুৱাহাটী মহানগরীর যেটু ঘটনা ঘটি আছে গতিকে এই যদি উন্মুক্ত হৈ নলা নর্দমা বিলাক না থাকিলহেতেন নিশ্চয় এই ঘটনাটো কিজনী নঘটিলহেতেন অতি সোনকালে নলাক তারমানে এটা ব্যবস্থা হব লাগে মানে স্লিপর ব্যবস্থা হব লাগে যদি এনেকুয়া আর কারো তারমানে কোনো মাতৃ তারমানে বুকু সুধা নহয় আমার তারমানে এই অবিনাশ সরকারের মৃত্যুত আমি বহুত সকলে মর্মাহত হয়েছ আর যদি এই ঘটনাটা দুনাই কেতিয়াও নহয় আমি পোনপটেক সংযুক্ত হয়েছো আমার সাংবাদিক অজয় বর্মন হইতে অজয় বর্মন আপনার ওসর আহিছো আর এক সচাকই হৃদয় বিদারক আৰু আজি অবিনাশ সরকাৰ গুছি গৈছে কিন্তু কোটবাইট হৈ গৈছে ৰাজ্যবাসীক অকল পিতৃ মাতৃয়ে নহয় সকলোৱে কান্দিছে এক হৃদয় বিদাৰক ঘটনা এতিয়া শোকস্তব্ধ ৰাজ্যবাসী অবিনাশ গ'ল কিন্তু কোটবাইট হৈ গৈছে সকলোকে চাগে হৃদয় বিদাৰক কোনো ভাষা নাই কবলৈ অকণমানি ত্ৰকাল মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে সকলো আৰু কিছু সময় পিছতে সৎকাৰ কৰা হ'ব অবিনাশৰ মৃতদেহৰ আৰু তাৰপিছত দেখা পোৱা গৈছে বিদ্যালয়খনত লৈ যোৱা হৈছিলে শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে বিদ্যালয়খনত আৰু এতিয়া কিছু সময় পিছতে জনোৱা হ'ব শ্ৰদ্ধাঞ্জলি সৎকাৰ কৰা হ'ব আমি পুনৰ সংযুক্ত হৈছোঁ অজয় বৰ্মনৰ সৈতে অজয় আপোনাৰ ওচৰলৈ আহিছোঁ আৰু সঁচাকৈ ক'বলৈ একো ভাষা নাই ভাষা নাইকিয়া হৈ গৈছে কি কম সঁচাকৈ হৃদয় বিদাৰক ঘটনা আজি অবিনাশ গ'ল কিন্তু কন্দুৱাইট হৈ গৈছে প্ৰতিজনকে ৰাজ্যবাসীয়ে কান্দিছে আজি অবিনাশৰ মৃত্যুত নিশ্চয়কৈ প্ৰিয়ংকা যি চাৰিদিন ধৰি চাকৰুদ্ধ কৰে পৰিৱেশ আছিল যে জিলা প্ৰশাসনে হওক আৰক্ষীয়ে হওক এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীয়ে হওক যি অভিযান চলাইছিল সেই অভিযানক অন্ত পেলাই আজি পুৱাৰ ভাগত ৰাজগড়ৰ নলাৰ পৰা যি অবিনাশৰ যি মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই আজি প্ৰায় 2 বজাত তেওঁ মৃতদেহ নুনমাটি ভৱানীপুৰস্থিত যি শ্যামনগৰৰ তেওঁৰ বাসগৃহ সেই বাসগৃহলৈ লৈ অহা হ'ল আৰু বাসগৃহতে শোকাকুল পৰিৱেশে সৃষ্টি কৰিছিল আৰু যিহেতুকে জনাইছোৱে যে তাৰে আগমুহূৰ্তত তেওঁ যি মহেন্দ্ৰ কণ্ডলী যি জাতীয় বিদ্যালয় সেই মহেন্দ্ৰ কণ্ডলী বিদ্যালয়ত লৈ গোৱা হৈছিল তেওঁৰ নিধৰতে তাত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী সকলোৱে তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিল আৰু সামন্তলকৈ শিক্ষকে জনাইছিল যে এটা অত্যন্ত মেধাৱী ছাত্ৰ আছিল আৰু পঢ়া শুনাত খুব ভাল আছিল অমায়িক আছিল সকলোৰে কথা বাৰ্তা শুনিছিল আৰু স্থানীয় যি লোকসকলৰ আমি ভাষ্য লৈ অন্তিম সৎকাৰৰ বাবে এতিয়া সকলো ব্যৱস্থা কৰা হৈছে আৰু কিমান দেৰি পিছত অন্তিম সৎকাৰ কৰা হ'ব আৰু বৰ্তমান ক'ৰ পৰা ক'ত লৈ যোৱা হৈছে মৃতদেহ শুনিছে প্ৰিয়ংকা যিহেতুকে তেওঁৰ যি ভৱানীপুৰস্থিত যি বাসগৃহ এই বাসগৃহৰ পৰা স্থানীয় যি বিষ্ণু মন্দিৰ আছে বিষ্ণু মন্দিৰৰ কাষলৈকে তেওঁক লৈ যোৱা হৈছিল তাৰপিছত ইয়াৰে ওচৰতে যি ভৱানীপীৰ শ্মশান আছে ভৱানীৰ শ্মশানত লৈ অহা হৈছে আৰু সামন্তলকে স্থানীয় যি লোকসকল আছে তেওঁলোক আহি পৰিছে শোকত ভাগি পৰিছে সামন্তলকে আৰক্ষী প্ৰশাসন আছে এডিচি আছে ডিচি আছে এডিচি আছে প্ৰশাসনৰ ফালৰ পৰা আৰু গোটেইখিনি তদাৰক কৰি আছে হয়তো কিছু সময় পিছতে যিখিনি নিয়ম আছে সেই নিয়মখিনি কৰি থকা হৈছে হয়তো কিছু সময় পিছতে তেওঁক অন্তিম সৎকাৰটো কৰা হ'ব প্ৰিয়ংকা হয় আৰু কিছু সময় পিছত কৰা হ'ব অন্তিম সৎকাৰ আৰু ইতিমধ্যে সকলো যাবতীয় ব্যৱস্থা কৰা হৈছে আৰু কিছু সময় কিমানমান সময়ত কৰা হ'ব
যিখিনি যাবতীয় কাম কাজ আছে হয় আৰু খুব 15-20 মিনিটৰ ভিতৰত সেইখিনি যাবতীয় কাম কাজখিনি হয়তো হ'ব লাগে, যিহেতুকে পাহাৰৰ বহু ওখ স্থানত শ্মশানখন, গতিকে খৰিৰ বা যিখিনি বস্তু বয় বস্তু দৰকাৰ হয় সেই বস্তু বহুত দূৰৰ পৰা লৈ আহিবলগীয়া হয়। গতিকে মই জনাইছোঁ যিহেতু আৰক্ষী প্ৰশাসন জিলা প্ৰশাসনৰ গোটেইখিনি লোক আছে, তেওঁলোকে যা যোগাৰত লাগি আছে, সামান্য তেওঁলোকৰ স্থানীয় লোকসকলে তেওঁলোকক সহযোগ কৰিছে। হয়তো 5 বজাৰ পূৰ্বে এই গোটেই সৎকাৰৰ যিখিনি কাম কাজ সেইখিনি নিয়াৰিকে হৈ যাব। প্ৰিয়ংকা ধন্যবাদ জনাইছোঁ অজয় আপোনাক। বৃহস্পতিবাৰ নিশা কৃত্ৰিম বানৰ মাজতে জ্যোতিনগৰৰ নলাত উটি গৈছিল কণমানি ছাত্ৰ অবিনাশ। ঘটনা সংঘটিত হোৱা স্থানৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত্বত উদ্ধাৰ হৈছে অবিনাশৰ মৃতদেহ। ঘটনা সংঘটিত হোৱা জ্যোতিনগৰৰ নলাত সংযোগ হৈছে গভৰ্ণমেণ্ট প্ৰেছৰ সন্মুখৰ নলাটোত, আৰু তাৰ পিছতে গভৰ্ণমেণ্ট প্ৰেছৰ পৰা পথটোৰ বিপৰীত দিশলৈ সংযোগ হৈছে এটা কালভাৰ্ট, আৰু এই কালভাৰ্টেৰে ৰাজগড়ৰ নলালৈ উঠি আহিছিল অবিনাশ চৰকাৰ, কিয়নো কালভাৰ্টটোৰ পানী চানমাৰিলৈ আহি আৰু চানমাৰি উৰণ সেতুৰ তলেৰে ৰেল লাইনৰ তলেৰে ৰাজগড়ত সংযোগ হৈছে এই নলাটো, আৰু তাৰ পৰা পোনে পোনে ভৰলুত সংযোগ হৈছে প্ৰায় 15 ফুট বহল আৰু 6 ফুট ডলা এই নলাটো। উদ্ধাৰ অভিযানত আৰু পলম হ'লে হয়তো ভৰলু পৰাৰ সম্ভাৱনা আছিল অবিনাশৰ মৃতদেহ, কিন্তু আজি পুৱাৰে পৰা আৰক্ষী, NDRF, SDRFৰ লগতে GMCৰ কৰ্মীয়ে বিভিন্ন স্থানত চলোৱা অভিযানৰ অন্তত ৰাজগড়ত উদ্ধাৰ কৰা হৈছে কণমানিটিৰ মৃতদেহ। কিন্তু উন্মুক্ত নলাই ইজনৰ পিছত সিজনৰ পাণ প্ৰহাৰ পিছতো যেন এতিয়াও কুম্ভকৰ্ণ নেতা GMC, GMDA তথা কামৰূপ মহানগৰ প্ৰশাসন। মই অতি দুখৰ মাজতে মই SDRF আৰু GMC যিসকল কৰ্মচাৰী অফিচাৰ বা আছে কৰ্মচাৰীসকল তেখেতলোকক ধন্যবাদ দিছোঁ। অশেষ কষ্ট কৰিলে আজি 3 দিন ধৰি। আমি ঘটনাটো ঘটাৰ দিনাৰ পৰাই আমি এটা ৰোড মেপ আমি হেৰি কৰিছিলোঁ, বনাই লৈছিলোঁ, ৱাটাৰৱেটো কেনি আহিব পাৰে, কেনেকৈ আহে আমি এটা মেপ বনাই লৈছিলোঁ। সেই হিচাপত যি জেগাতে ঘটনাটো ঘটিছে সেই চ'ৰ্চৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ। আমি দুদিন ধৰি আমি অপাৰেশ্যন কৰিলোঁ, কৰি পেলাই কালি ৰাতি 8 বজালৈকে আমাৰ এই অপূৰ্ব চিহ্না পথলৈকে আমি অপাৰেশ্যন কৰিলোঁ। তালৈকে যেতিয়া ছাকচেছ নহ'লোঁ আমাৰ সন্দেহ হ'ল যে অনিল নগৰ চাম্পৰ ভিতৰতে এই আণ্ডাৰগ্ৰাউণ্ড ডিনটোতে থাকিব পাৰে। আজি ৰাতিপুৱা 6 বজাৰ পৰা আমি অপাৰেশ্যন কৰিলোঁ, কৰি পেলাই দেখিছোঁ 1 মিটাৰ অহাৰ পিছতে আমি ছাকচেছ, কাৰণ জ্যোতিনগৰৰ যিটো ড্ৰেইন সেই ড্ৰেইনটো আহি পেলাই আমাৰ যিটো গভৰ্ণমেণ্ট প্ৰেছ আছে প্ৰেছৰ MRD সেই ড্ৰেইনটোতে লগ লাগিছে। সেই MRD ড্ৰেইনটো যোন জেগাত লগ লাগিছে এই কানেক্টিং পইণ্টটো সেইটোতে এটা ক্ৰছ কালভাৰ্ট আছে। কালি আমি সেই ক্ৰছ কালভাৰ্টটো মানুহ সোমাই দিছিলোঁ, সেই ক্ৰছ কালভাৰ্টেদি আহি পেলাই MRDৰ সেই আপোনাৰ নৰ্দাৰ্ণ ছাইডত পৰেহি। সেই ড্ৰেইনটোৱেদি আহি আহি চানমাৰি ব্ৰিজলৈকে কালি চোৱা হ'ল, চানমাৰি ব্ৰিজৰ তললৈকে। সেই তলেদি আহি পেলাই আপোনাৰ যিটো ৰেলৱে ড্ৰেইনত লাগিছে সেই ৰেলৱে ড্ৰেইনটো লিংক হৈছে এই ৰাজগড় ইনাৰ ড্ৰেইনটোত। আমি সন্দেহ কৰিছোঁ যে আৰু ওলাই পানী ওলাই যোৱা যিহেতুকে ৰাস্তা এইটোৱেই, যদি পানীত উটি আহিছে তেতিয়াহ'লে এই ড্ৰেইনটো অনিল নগৰ চাম্পৰ ভিতৰতে আমি উদ্ধাৰ কৰিব পাৰিম। ডাঙৰ ব্লক এটা আছিলে, সেই ব্লকটোতে হয়তো লাগি ধৰিলেছে। সফল হৈছোঁ, ভাল লাগিছে, দুখৰ মাজতে ভাল লাগিছে আৰু। কণমানি অবিনাশৰ মৃতদেহ উদ্ধাৰৰ পিছতে ছ'চিয়েল মিডিয়াযোগে শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুৰ্ভগীয়া পৰিয়ালটোলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে NDRF, SDRF তথা জিলা প্ৰশাসনে উদ্ধাৰ অভিযানত আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ নিউজ ৰুমত। আমাৰ লগত আছে সাংবাদিক মৌচুমী শৰ্মা বৰুৱা। মৌচুমী, আপোনাৰ ওচৰলৈ আহিছোঁ। সঁচাকৈ ক'বলৈ গ'লে কোনো ভাষা নাইকিয়া হৈছে অবিনাশ চৰকাৰৰ মৃতদেহ ইতিমধ্যে পোৱাৰ পিছত। ধন্যবাদ জনাইছে SDRF আৰু NDRF কৰ্মীক, 3 দিনৰ অন্তত আজি মৃতদেহ পাবলৈ সক্ষম হৈছে, আৰু সঁচাকৈ হৃদয়বিদাৰক ঘটনা। মৌচুমী, ক'বলৈ গ'লে কোনো ভাষা নাই, ক'বলৈ সমবেদনা জ্ঞাপন কৰিবলৈও যেন কোনো ভাষা নাইকিয়া হৈ পৰিছে। অবিনাশ গ'লগৈ কিন্তু কন্দুৱাই থৈ গৈছে সকলোকে। হয় প্ৰিয়ংকা, যিহেতু 3টা দিনৰ পিছত আজি অবিনাশৰ মৃতদেহ উদ্ধাৰ হৈছে, গতিকে সেই কথাটোৱে 3দিনৰ পিছত পোৱা গৈছে পিতৃ মাতৃৰ যিটো অৱস্থা, সেই 3টা দিনৰ যিটো অৱস্থা সেয়া সকলোৱে দেখিছে, যিসকলে গম পাইছে সকলোৰে অন্তৰত দুখ লাগিছে, সকলোৰে বেয়া লাগিছে। কিন্তু আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে জ্যোতিনগৰত হৈছিলে এই ঘটনাটো, জ্যোতিনগৰৰ পৰা আহি কেনেকৈ অবিনাশৰ মৃতদেহ আজি ৰাজগড়ত উদ্ধাৰ হৈছেহি। অৰ্থাৎ জ্যোতিনগৰৰ পৰা কোনফালেদি আহি পেলাই কেনেকৈ আহি ৰাজগড় পালেহি, সেই যিটো কানেকশ্যন
নলা বিলাকৰ যেটো কানেকচন কেনেকৈ হৈছিলে সেইখিনি আমি গ্ৰাফিকেলি আমি দেখাবলৈ চেষ্টা কৰিছোঁ প্ৰিয়ংকা যদি এই মেপখন আমি দেখুৱাওঁ এই মেপখনত দুৰ্ঘটনা যেটো হোৱা ঠাই আছিলে স্থান আছিলে এইটো হৈছিলে মূল ঠাই এইখিনি হৈছে জ্যোতিনগৰ জ্যোতিনগৰৰ যিটো ড্ৰেইনত পৰি পানীত পৰি যিটো ড্ৰেইনেৰে উটি আহিছিলে অবিনাশ এইটোৱে হৈছে মূল স্থান আৰু এই ড্ৰেইনটোৰ কানেকশ্যনটো এই জিলাৰ ৰঙা চিন দেখা পাইছে এই এই কানেকশ্যনটো কেনেকৈ যোগাযোগটো হৈছে আমি সেই কথাটো বুজাই দিব বিচাৰিছোঁ কাৰণ এইফালে কেইবাটাও আন পথ আছে বা নলা আছে এইফালে গুৱাহাটী কলেজ ওলোৱা আৰু এফ চি আই ওলোৱা ৰাস্তা আছে এইফালে আছে হলি চাইল্ড স্কুল এইফালেও আন নলা আছে কিন্তু এই নলাটো এইফালে জ্যোতিনগৰৰ পৰা আহি আহি যিহেতু চান্দমাৰীফালে অহা যিটো নলা আৰু এই এইটো হৈছে ৰেলৱে ট্ৰেক ৰেলৱে ট্ৰেকটোৰ ওচৰত ইয়াত এটা ডাঙৰ কালভাৰ্ট আছে আৰু এইখন হৈছে যিখন চান্দমাৰী ফ্লাইঅভাৰ উৰণীয়া সেতু আৰু এই উৰণীয়া সেতুখনৰ তলেদি যিটো গৈছে ড্ৰেইন গৈছে এইটো হৈছে ৰেলৱে ট্ৰেক আৰু ইয়াত এটা কানেকশ্যন আছে এটা কালভাৰ্ট আছে সেইফালেদি আকৌ নলাটো আহি আহি কানেকশ্যন হৈছেহি চান্দমাৰীফালৰ পৰা ৰাজগড়ত ৰাজগড়ৰ যিটো নলা আছে সেই ৰাজগড় নলাত কানেকশ্যন হৈছেহি ইতিমধ্যে পৌৰ নিগমৰ যিগৰাকী অভিযন্তা তেওঁ সেই কথাটো কৈছে যে তেওঁলোকে এটা ৰুট মেপ তেওঁলোকে বনাই লৈছিলে আৰু সেই ৰুট মেপ মতে সেই নলাটো কোনফালেদি আহিছে ক'ত ক'ত কানেক্ট হৈছে সেইধৰণে তেওঁলোকে অভিযান আৰম্ভ কৰিছিলে আৰু যিহেতু বিগত দুটা দিনত তেওঁলোক সফল নহ'ল গতিকে এই যিটো নলা এই নলাটো তেওঁলোকে ঠিক সেইধৰণে ৰুট মেপ বনাই তেওঁলোকে প্ৰত্যেকদিনে চাইছিলে আৰু যেতিয়া আহি আহি তেওঁলোকে কালি দিনলৈকে যেতিয়া তেওঁলোকে নাপালে সেই ৰেলৱে ট্ৰেকৰ তলত থকা সেই কালভাৰটোত তেওঁলোকে মানুহ নমাই চাইছিলে তাতো নাপালে তাৰপাছত এই নলাটো যেতিয়া আহি আহি ৰাজগড়ত লিংক হৈছেহি এইটো হৈছে ৰাজগড় লিংক ৰুট এইটো ৰুট আৰু এইফালে আহি আহি বিহুতলি ওলোৱা যিটো ৰাস্তা এইটো বিহুতলি ওলোৱা ৰাস্তা আৰু এইফালেদি লিংক এই যিটো নলা এই নলাটো কানেক্ট হৈছে অনিল নগৰত অনিল নগৰত যিহেতু এটা ডাঙৰ বিৰাট ডাঙৰ এটা পুখুৰী সদৃশ পথৰ তলত এটা ড্ৰেইন আছে তাত পানীটো আহি জমা হয় গতিকে এই নলাটো তাত সেই অনিল নগৰৰ সেই ড্ৰেইনটোত কানেক্ট হৈছে সেই বৃহৎ যিটো তাত পুখুৰী আছে তাত কানেক্ট হৈছে গতিকে পৌৰ নিগমৰ ফালৰ পৰা তেওঁলোকে যিখিনি তেওঁলোকে অভিযান চলাইছিলে কালি নিশাৰ ভাগত তেওঁলোকে লাষ্ট অপূৰ্ব সিনহা পথলৈকে তেওঁলোকে চাইছিল কিন্তু তাত তেওঁলোকে নাপালে আৰু যেতিয়া আজি তেওঁলোকে ৰাতিপুৱাৰ ভাগত তেওঁলোকে অভিযান আৰম্ভ কৰি এই ৰাজগড় ৰোডৰ অপূৰ্ব সিনহা পথৰ পৰা তেওঁলোকে আজি আৰম্ভ কৰিছিলে যিসমূহ নলাৰ ওপৰত শ্লেপ আছিলে সেই শ্লেপ দাঙি পেলাই তেওঁলোকে চাইছিলে আৰু তাত তেওঁলোকে আজি দেখা পালে যে অবিনাশৰ মৃতদেহটো তাত দেখা পালে আৰু যদি তাত আজি উদ্ধাৰ নহ'লহেঁতেন হয়তো সেই নলাই যিটো অনিল নগৰৰ তলত সেইটো যিটো ড্ৰেইন আছিলে বৃহৎ যিটো পুখুৰী য'ত পানী জমা হয় তেনেহ'লে অবিনাশৰ মৃতদেহটো তাত পৰিলেহেঁতেন আৰু তাত পৰাৰ পিছত যিহেতু সেই তাৰ পানীখিনি মেচিনেৰে আকৌ ভৰলুত নিষ্কাশন কৰা হয় কিন্তু ভৰলুত অৱশ্যে মৃতদেহটো নগ'লহেঁতেন কাৰণ তাত জালনা দিয়া আছে আৰু সেই যি লেতেৰা জাবৰ চাবৰ থাকে সেইখিনি তাত ৰৈ যায় কেৱল পানীখিনিহে ভৰলুত নিষ্কাশন হয় পানীখিনিহে মেচিনেৰে নিষ্কাশন হয় গতিকে তাতেই মৃতদেহটো থাকিলেহেঁতেন কিন্তু তাত পৰাৰ আগতেই যিহেতু আজি তৃতীয় দিনটোত তেওঁলোকে এই মৃতদেহটো এই স্থানতে ৰাজগড়ৰ এই যিটো নলা আছে সেই নলাটোতে অনিল নগৰত আহিব লগা যিটো লিংক ৰুট নলা আছিল সেইটো নপৰাকৈ এইখিনি তেওঁলোকে পাইছে যিটো অপূৰ্ব সিনহা পথৰ পৰা কিছু অলপ আগত এইখিনিতে আহি আহি ইফালে বিহুতলি ওলায় আৰু এই জেগাখিনিতে এইটো হৈছে পইণ্ট এই পইণ্টটোতে আজি মৃতদেহটো উদ্ধাৰ কৰা হৈছে অৰ্থাৎ এই গোটেই আৰু এটা কথা ক'ব পাৰি এই যিটো ৰোড মেপ যিটো ওলাইছে যিটো ৰুটেৰে যিটো নলাটোৰ আজি মেপখন উলিওৱা হৈছে আৰু তিনিদিনৰ অন্তত মৃতদেহ পাবলৈ সক্ষম হৈছে এই ৰোড মেপটো যদি হয়তো এদিন আগত বা দুদিন আগত হ'লহেঁতেন বা ঘটনাৰ দিনাই হ'লহেঁতেন হয়তো সেইদিনাখনেই মৃতদেহ উদ্ধাৰ কৰিবলৈ বা যি হওক উদ্ধাৰ কৰিব পৰা গ'লহেঁতেন চাওক প্ৰিয়ংকা পানীৰ যিটো ঢল আছিলে আচলতে সেই পানীৰ ঢলটো সেইদিনাখন হয়তো ইমানেই পানীৰ সোঁত আছিলে হয়তো অবিনাশ পৰি যোৱাৰ লগে লগে পানীৰ সোঁতে তৎক্ষণাত উটুৱাই লৈ আহিছে কিন্তু হয়তো একেই সেই সময়তে পানীৰ ঢলে হয়তো সেইদিনাখনেই কিজানি আনা সেই স্থানত যিটো স্থানত মৃতদেহটো উদ্ধাৰ হৈছে সেইখিনি হয়তো পোৱাহি নাই কাৰণ এই যিটো দূৰত্ব
এই স্থানৰ পৰা দুৰ্ঘটনা হোৱা এই স্থানৰ পৰা মৃতদেহ উদ্ধাৰ হোৱা এই স্থানৰ দূৰত্ব হৈছে 5 কিলোমিটাৰ গতিকে এই 5 কিলোমিটাৰ হয়তো সেইদিনাখনে হয়তো মৃতদেহটো তালৈকে অহা নাই হয়তো লাহে লাহে পানীৰ সুতে আনি আছে কিন্তু এই কথাখিনি তেওঁলোকে যি সকলে উদ্ধাৰ অভিযান চলাই আছিল তেওঁলোকে যেহেতু ৰুট মেপখন তেওঁলোকে বনাই ললে যে নলাটো কোট কেনেকৈ কানেক্ট হৈ আছে সেই ধৰণে তেওঁলোকে গোটেই বস্তুৰ টেকনিকেলি যেতিয়া তেওঁলোকে উলিয়াই ললে সেইমতে তেওঁলোকে অভিযান চলাওঁতে আজি তেওঁলোক সফল হৈছে কিন্তু সেইদিনাখনে হয়তো সেইখিনি কথা তেওঁলোকে তেনেকৈ চালে হয়তো নাপালেহেঁতেন কাৰণ এই দুটা সময় লাগিব কিছু সেই সময় দুটা দিন পাৰ হ'ল তিনিটা দিন হ'ল আৰু সেইবাবেই তেওঁলোকে যিহেতু এটা ৰুট মেপ বনাই ললে টেকনিকেলি গোটেই কথাখিনি চালে নলাকেইটা ক'ত কেনেকৈ কানেক্ট হৈ আছে আৰু সেই ধৰণে অভিযান চলোৱাৰ বাবেই তৃতীয় দিনটোত আজি এই স্থানত এই 5 কিলোমিটাৰ যোৰা পথ এই নলাইদি আহি অৱশেষত ৰাজগড়ৰ এই স্থানটোত য'ৰ পৰা আহি বিহুতলি ল'ব পাৰি এইখিনি স্থানতে পোৱা গৈছে আজি মৃতদেহটো হয় ধন্যবাদ জনাইছো মৌচুমী কণমানি অবিনাশৰ মৃতদেহ উদ্ধাৰৰ পিছতে ছ'চিয়েল মিডিয়া যোগে শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুৰ্ভগীয়া পৰিয়ালটোলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে NDRF SDRF তথা জিলা প্ৰশাসনে উদ্ধাৰ অভিযানত চলোৱা তৎপৰতাক লৈও কৃতজ্ঞতা জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে শনিবাৰে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযানৰ বুজ লোৱাৰ লগতে অবিনাশৰ দুৰ্ভগীয়া পিতৃ মাতৃক সাক্ষাৎ কৰি অবিনাশৰ কনিষ্ঠ ভাতৃ পঢ়া শুনাৰ দায়িত্ব লোৱাৰো আশ্বাস দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কাইলৈ অবিনাশৰ ঘৰলৈ গৈ দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে ইপিনে মুখ্যমন্ত্ৰীয়ে দেখুওৱা তৎপৰতাক লৈ ধন্যবাদ জ্ঞাপন কৰিছে পুত্ৰ শোকত দগ্ধ কণমানি অবিনাশৰ পিতৃয়ে মোক ক'লে এনেকা দেহা হৰি তুমি ঘৰত যোৱা অলপ ধৈৰ্য ধৰা আমি কামখিনি কৰি আছোঁ এনে মামা বুজাইছে মামাৰ কথা মই শুনিলোঁ আমাৰ মুখ্যমন্ত্ৰীৰ কথা শুনাতে ধুনীয়াকৈ মই ধৈৰ্য ধৰিলোঁ ঠিক ৰাতিপুৱা মই টিভিটো চলাইছোঁ নিউজ চাওঁতে উদ্ধাৰ অভিযান তেহেঁতৰ পূৰা ছাকচেছফুল হৈছে মোৰ ভাল লাগছে আৰু তেতিয়া মই মামাক ইমান ধন্যবাদ ইমান ই কৰিম তাৰমানে কি ক'ম আৰু বুজাব নোৱাৰোঁ মোৰ ল'ৰাটো যেনেকৈয়ে নহওক মামাই যেনেকুৱা কথা কৈছে সেনেকা কামখিনি কৰিছে মোৰ বহুত সময় কিছু লাগিল অলপ সময় লাগিছে আৰু সময়ৰ কাৰণে মই ধৈৰ্য নাকাৰণে মামাই মোক বুজাইছে তুমি অলপ টাইম ৰখি দিয়া খবৰ আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে